চাওকচোন ইমান ডাঙৰ বৰষুণ আৰু আমাৰ এই নিজৰা পথটোত সদায় এনেকুৱা ডাঙৰ বৰষুণ দিলে একেবাৰে নিজৰা হৈ যায় কিন্তু থেংকফুলি কেতিয়াও পানীটো ৰৈ নাযায় এনেকৈ ধুনীয়াকৈ ৰাস্তাটো ধুই নিয়ে পাহাৰৰ ৰঙা ৰঙা পানীটো ওলায় আৰু তাৰপিছত শুকাই যায় 1 ছেকেণ্ডতে নাইকিয়া হৈ যায় সেইটো কাৰণে চাগে নিজৰা পথ একদম বৰষুণ দিয়াৰ লগে লগে নিজৰা হৈ যায় মানে সৰু বৰষুণত নহয় কিন্তু ডাঙৰ বৰষুণতহে হয় আৰু আজি এটা মই বস্তু আপোনালোকৰ ওচৰত আনবক্সিং কৰিম বহু দিনৰ পৰা ল'ম বুলি ভাবি থকা বস্তুটো ফাইনেলি আহি গ'ল অৱশ্যে এবাৰ লৈছিলোঁ কিন্তু ডিফেক্টিভ আহিলে কাৰণে ঘূৰাই দিলোঁ তাৰপিছত ফাইনেলি আহি গ'ল আপোনালোকৰ আগতে আনবক্সিং কৰিম চাব কি বস্তু মোৰ মষ্ট ৱান্টেড এটা বস্তু আছিলে ফাইনেলি আজি আহি গ'ল বহুত ভাল লাগিলে আৰু মই একচুৱেলি শিৱসাগৰত যিখিনি বস্তু মই ৱাশ্বিং মেচিন ফ্ৰিজ এনেকৈ দি দিছিলোঁ তাতে কেইটামান মই পাইছিলোঁ পইচা সেই পইচাকেইটাই গোটাই মেলি মই এই বস্তুটো একচুৱেলি কিনিলোঁ ইয়াতে ইনভেষ্ট কৰিলোঁ নহ'লে হাতত পইচা নাথাকে পোৱাৰ লগে লগে সকলো শেষ হৈ যায় আৰু এনেদৰে আজিৰ দিনটো আৰম্ভ কৰিছোঁ ৱেলকাম বেক টু মাই চেনেল সকলোকে এটা নতুন দিনলৈ স্বাগতম জনাইছোঁ আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব চ' ফাইনেলি আপোনালোকে দেখিলে এইটো হৈছে আগাৰৰ এটা এয়াৰ ফ্ৰায়াৰ আৰু যিসকলে ফ্ৰাই বস্তু খাই ভাল পায় তেওঁলোকৰ কাৰণে খুব বেছি ইউজফুল হ'ব মই যিহেতু ফ্ৰাই বস্তু খাই ভাল পাওঁ আৰু সদায় সকলোৱে কৈ থাকে যে তোৰ তেল খোৱা বেছি হৈছে ৱেটো বাঢ়ি গৈছে সেইটো কাৰণে বহু দিনৰ পৰা ভাবি আছিলোঁ যে নাই ফ্ৰাই বস্তু খাম কিন্তু কিহত ফ্ৰাই কৰিম জানেনে এয়াৰত তেল নিদিয়াকৈ গতিকে এইটো বহুত কামেই হয় ইয়াত আপোনালোকে গৰম কৰিব পাৰিব খাদ্যবস্তু কেক বনাব পাৰিব মাংস মাছ সকলোখিনি বস্তু ইয়াত এয়াৰ ফ্ৰাই কৰিব পাৰিব ইয়াত তেলবিহীনকৈ একেবাৰে তেল নিদিয়াকৈ আপোনালোকে ইয়াত ফ্ৰাইৰ সোৱাদটো পাব আচলতে এনেকুৱা ধৰণৰ এইটো মই আগাৰো কিনিলোঁ বেলেগ বেলেগ কোম্পানীৰো আপোনালোকে পাব আগাৰটো এইটো কাৰণেই কিনিলোঁ যে ইয়াত বহুত এক্সেচৰিজ একেলগে দিয়ে আৰু প্ৰকৃততে পিয়'ৰ এয়াৰ ফ্ৰায়াৰ বুলি ক'বলৈ হ'লে আগাৰটো মই বেষ্ট বুলি ভাবোঁ কাৰণ মই ৰিভিউ বহুত চাইছিলোঁ ইয়াৰ বহুতখিনি ইয়াৰ লগত বেলেগ বেলেগ ধৰণৰ এক্সেচৰিজ দিয়ে যিখিনিৰ পৰা আপোনালোকৰ ফ্ৰেঞ্চ ফ্ৰাই বিভিন্ন ধৰণৰ চিকেন ফিছ এইবিলাক আপোনালোকে এয়াৰ ফ্ৰাই কৰি খাব পাৰিব লগতে গৰমো কৰিব পাৰিব কেক বনাব পাৰিব বিভিন্ন ধৰণৰ বেকড আইটেম বনাব পাৰিব বহুতখিনি কাম দিয়ে এইটো পেনো আহিছে আই থিংক এখন পেন হয় য'ত চিকেনটো মানে যেতিয়া চিকেন কুক কৰে তাৰ তলত মানে চচবোৰ বা ছিজনিংবোৰ ড্ৰিপ হয় ন তো এইখন থৈ তাৰ তলত এয়াৰ ফ্ৰায়াৰটোৰ তলত চ' ডেট ক্লিন কৰিবলৈ ইজি এয়াৰ ফ্ৰায়াৰটো এক্সেচৰিজ চ' এই ফাৰ্ষ্ট বস্তুটো হৈছে এই ট্ৰেখন য'ত ফ্ৰেঞ্চ ফ্ৰাই বনাবলৈ ইউজ হয় ইয়াত দুখন আহিছে ট্ৰে এখন জালি নিচিনা অলপ লাইক এনেকুৱা দেখিবলৈ দেন ইয়াত আছে হেণ্ডেলটো যোনটো ইয়াত এনেকৈ ক্লিক কৰে প্লেচত এণ্ড ইটছ লাইক ইউজড ফৰ গ্ৰাবিং দ্য বাস্কেট মানে বাস্কেটটো ধৰিবলৈ ইউজ হয় দেন এইটো এটা হেণ্ডেল টাইপৰ বস্তু যোনটো বিগ বাস্কেটটোত ইউজ কৰে এইটো স্মলাৰ বাস্কেটটোত আই থিংক এণ্ড এইটো বিগৰ বাস্কেটটোত যেতিয়া চিকেন উলিয়াব লাগে দেন দিজ আৰ দ্য স্কিৱাৰ্ছ These skewers are used for kebabs, paneer tikkas, chicken tikkas, or vegetable tikkas. There are hooks. And then the ends are sharp with one of them looking like a screw. Mane screw nisna dekhibole aru kismane skewers ita actually ita sharp hoy. And now ya duta ahise. So eta etu or eta etu. এইটো এটা মিট হয় যেতিয়া গৰম বস্তু উঠাব লাগে তেতিয়া এনেকৈ উঠাব পাৰি বা ভিতৰত ভৰাব পাৰি তেতিয়া মানে হাতখন জ্বলি নাযায় আৰু এইটো বৰ ধুনীয়া হয় হাতত ধুনীয়াকৈ ফিট হৈ যায় তো এইটো দুটা পেয়াৰ আহিছে তো এইকেইটাই হ'ল এয়াৰ ফ্ৰায়াৰটোৰ এক্সেচৰিজ আৰু এইটো হৈছে এটা ৰাউণ্ড বাস্কেট এইটো আহিছে লগত ইয়াতে চিকেন কাবাব বনাবলৈ ইউজ কৰা হয় বিভিন্ন ধৰণৰ কাবাব আপোনালোকে বনাব পাৰিব কিছুমানে ইয়াত ফ্ৰেঞ্চ ফ্ৰাই বনায় আচলতে কিন্তু বেছিকেলি এইটো কাবাব বনাবলৈহে ইউজ কৰা হয় এফালে এইটো ৰোল হৈ থাকে দেখিছেনে এইটো লগাই দিব পাৰি ধুনীয়াকৈ স্ক্ৰু নিচিনা এডাল আছে আৰু এটা চাইডে এইটো আছে এনেধৰণে খুলিব পাৰি খুলি পেলাই ইয়াৰ ভিতৰত ভৰাই দিব তাৰপিছত ধুনীয়াকৈ ৰোল হৈ থাকিব আৰু চাৰিওফালে বস্তুটো ধুনীয়াকৈ সেকা যায় আচলতে এইফালেদি এনেকৈ খুলি পেলাই বস্তুটো ভৰাই দিব আৰু ইয়াতে ইনগ্ৰিডিয়েণ্টছ আছে এইটো লগাবৰ কাৰণে কিছুমান
হুক আছে আৰু একদম ধুনীয়াকৈ ৰাউণ্ডকৈ ঘূৰি থাকিব চব ফালে বস্তুটো সিজিব আচলতে এইটো এটা খুব বেছি ইম্পৰ্টেণ্ট বস্তু আৰু মই এইখিনি কি মিক্স কৰিছোঁ জানেনে এইখিনি হৈছে ৱেষ্ট বিস্কুট কেতিয়াবা যে টেমাত থাকি যায় আজি ৱেষ্ট বিস্কুটেৰে এটা কেক বনাম আৰু লগতে কি মিক্স কৰিম জানেনে আমাৰ ঘৰত মিঠা নাখায় মই আগতেও কৈছোঁ ছোৱালীও নাখায় এইবোৰ লাড্ডু আছিলে দেখিছেনে নাই ভাঙি ভাঙি গোটেইখন অৱস্থা নাইকিয়া হৈ আছে লাড্ডুবোৰ কাটি কাটি মই কি কৰিম এনেকৈ গ্ৰাইণ্ডাৰত দি দিম দিয়াৰ পিছত মিক্স কৰিম আৰু যিখিনি ৱেষ্ট বিস্কুট ভাঙি যোৱা বিস্কুট আছিলে সেইখিনিও মই ইয়াৰ লগত মিক্স কৰি আজি এটা কেক বনাবলৈ ট্ৰাই কৰি আহক প্ৰথমবাৰৰ বাবে এয়াৰ ফ্ৰায়াৰত কেনেকুৱা হয় চাওঁচোন আপোনালোকৰ টেমাত নিশ্চয় চবৰে ঘৰতে বিস্কুটৰ টুকুৰা ভঙা পৰি থাকে আপোনালোকে পেলাই দিয়ে নেকি বাৰু পেলাই নিদিবচোন আপোনালোকে ট্ৰাই কৰি চাব এইদৰে মিক্সাৰত মাৰি পেলাই বস্তুটো এইদৰে গ্ৰাইণ্ড কৰি ল'ব চাওক গ্ৰাইণ্ড কৰাৰ পিছত খুব ধুনীয়াকৈ এইখিনি বেলেগ একোৱেই দিব নালাগে মই ইয়াত একোৱেই দিয়া নাই অকল গাখীৰ দিছোঁ অকণমান বাটাৰ দিছোঁ আনকি চেনিও দিয়া নাই যিহেতু ইয়াত লাডু মিক্স কৰিছোঁ লাডুটো বহুত মিঠা গতিকে গোটেই অকণমান ড্ৰাই ফ্ৰুটছ দিব পাৰে আৰু এইবোৰ বিস্কুট চাওক বিস্কুট মই এটা ভেৰাইটিও লোৱা নাই বেলেগ বেলেগ যি ভেৰাইটি আছিলে গোটেইখিনি মই ইয়াত দি দিছোঁ পুৰণা হৈ গ'লেও বিস্কুটবোৰ কেতিয়াবা খাবলৈ মন নাযায় টেমাতে থাকি যায় যে সেইখিনি মই দি দিছোঁ তাৰপিছত অকণমান বেকিং পাউডাৰ দি দিব মই বেকিং ছ'ডা দিয়া নাই অকল বেকিং পাউডাৰ আধা চামুচমান দি দিছোঁ আৰু বাটাৰ আৰু গাখীৰ দি মিক্সাৰটো খুব ভালকৈ মিক্স কৰি লৈছোঁ আৰু তাৰপিছত ধুনীয়াকৈ এটা বাতিত দি দিছোঁ আৰু কেকৰ যিটো মানে যিটো হিট হয় সেইটো দি পেলাই জাষ্ট চুইচটো দি দিলেই হ'ল আৰু একেবাৰে ইজি এয়াৰ ফ্ৰায়াৰত বনাবলৈ এইখিনি এটা মিক্স কৰি ল'ম চাব কেনেকৈ বনাইছোঁ চাই যাওকচোন আপোনালোকে একদম ইজিকৈ বনাব পাৰিব আৰু মই এতিয়া কেকৰ বেটাৰটো বনাবৰ বাবে ইয়াত আমুল তাজা মিক্স কৰি দিছোঁ আপোনালোকে চাই ল'ব মই কোনো জুখি দিয়া নাই আপোনালোকে নিজে চাই ল'লেই হ'ল কিমানটো ডাঠ কৰিব বেছি পনীয়াও নকৰিব কেক বনাবলৈ আমি যিটো বেটাৰ তৈয়াৰ কৰোঁ সেই তেনেকুৱাকৈ ৰাখিলেই হ'ল আৰু মই একো জুখি পেলাই দিয়া নাই মই এনেও এনেকুৱা ধৰণৰ খাদ্যবস্তু বনালে ইমান জুখি চুখি নাথাকোঁ আৰু একদম মানে এটা হিচাপত বনাই দিওঁ এনেকৈ গোটেইখিনি একেলগে গাখীৰ দি নিদিব অলপ অলপকৈ দি পেলাই আপোনালোকে নিজে লৰাই চালি গম পাই যাব কিমানখিনি লাগিব আৰু ইয়াত বহুত বস্তু কিবাকিবি ইউজ কৰিব পাৰে মই কিন্তু একোৱে কৰা নাই অকণমান চকলেট আৰু ড্ৰাই ফ্ৰুটছ কেইটামান দি দিম আৰু বছ এতিয়া মই অকণমান বাটাৰ দি দিছোঁ চাবচোন ঘি বা বাটাৰ দিলে বিশেষকৈ বাটাৰ দিলে কেকটো খাবলৈ বেছি ভাল হয় সেইটো কাৰণে আপোনালোকে অকণমান বাটাৰ এইদৰে গলাই ল'ব মই অকণমান গলাই লৈছোঁ গলাই লৈ পেলাই ইয়াতে মিক্স কৰি দিম আৰু লগতে দি দিছোঁ আধা চামুচ বেকিং পাউডাৰ বছ মোৰ ইনগ্ৰিডিয়েণ্টছ এইখিনি আৰু বিশেষ মই একোৱেই নিদিওঁ এতিয়া খুব ভালকৈ মিক্স কৰিব বস্তুটো লৰাব খুব ভালকৈ এই ধৰণে লৰাই ল'ব আৰু এতিয়া অকণমান বাটাৰ মই যিটো বাতিত কেকটো দিম তাত সানি লৈছোঁ গ্ৰীছ কৰি ল'ব অকণমান তেল বা বাটাৰ বা ঘি দি ল'ব পাৰে আপোনালোকে ধুনীয়াকৈ চাৰিওফালে গ্ৰীছ কৰি ল'ব যাতে কেকটো উলিয়াবলৈ সুবিধা হয় আৰু তাৰপিছত ইয়াত লাহেকৈ দি দিব গোটেইখিনি আৰু মোৰ অকণমান আপোনালোকে ক'লা ক'লা দেখিছে যে ইয়াতে কালজিৰা আছিলে এটা বিস্কুট মানে মিক্স বিস্কুট দিছোঁ যে সেইটো কাৰণে আৰু এইখিনি অলপ ডেপ কৰি দিব যাতে ভিতৰৰ কিবাকিবি বাবলছ থাকিলে এইদৰে নাইকিয়া হৈ যায় এই ধৰণে অলপ ডেপ কৰি দিব ওপৰত আপোনালোকে গাৰ্নিছ কৰিব পাৰে ড্ৰাই ফ্ৰুটছ দিব পাৰে বিভিন্ন ধৰণৰ কেক দিব পাৰে মই লাষ্টত চকলেট কেইটামান দি দিলোঁ ইহঁতৰ চকলেট আছিলে ফ্ৰিজত এয়া আৰু জিনিয়ে ভিতৰলৈ পিছত চকলেটকেইটা সুমুৱাই দিলে তাৰপিছত লাহেকৈ আপোনালোকে এয়াৰ ফ্ৰায়াৰত দি দিয়ক আৰু তাত লিখাই আছে কিমান ডিগ্ৰী চেণ্টিগ্ৰেডত কেক হয় মোৰ 37 মিনিট লাগিলে ইয়াতে এক্সট্ৰা বাতি দিয়া নাই গতিকে এনেকুৱা হুকডালত আপোনালোকে এই বস্তুটো লৈ ল'ব যিটো ভিতৰত আপোনালোকে ভৰাব এনেকুৱা এটা বাতি দি দিয়া আছে আৰু সেই ভিতৰত আপোনালোকে ষ্টীলৰ বাতি বা কেক বনোৱা যিকোনো বাতি এটা ভৰাই দিব আৰু এনেকৈ ধৰিব হেণ্ডেলডাল লগাই পেলাই বছ ভিতৰত সুমুৱাই দিব তাতে একদম ইজি হয় এয়াৰ ফ্ৰাইটো ইউজ কৰিবলৈ অ'ভেনতকৈও ইজি হয় আৰু এইটো লগাবলৈ খুব সুবিধা হয় তাৰপিছত খুলিব লগাই দিব অলপ প্ৰি-হিট কৰি ল'ব 5 মিনিটমানৰ কাৰণে 5 মিনিট ছেট কৰি পেলাই ফ্ৰেঞ্চ ফ্ৰাই দি দিব এইটো মিট কাৰণে এইটো ফিছ এইটো ষ্ট্ৰিপ পিজ্জা এণ্ড এইটো প্ৰি-হিট বাটন এইটো টেম্পাৰেচাৰ বাটন এইটো টাইমাৰ বাটন এণ্ড দেন এইটো হ'ল চিকেন এইটো কেক এইটো হেৰি ৰটিশ্ৰী চিকেন কাৰণে যোনটো মানে হ'লকৈ বনায় এইটো ফ্ৰুটছৰ কাৰণে আই থিংক কিবা ডিহাইড্ৰেট কৰিবলৈ আৰু এইটো এয়াৰ ফেন আৰু এইটো হ'ল প্ৰি-হিট মানে আকৌ ঠাণ্ডা ফুড বনাব 22 minutes
37 মিনিট হোৱাৰ আগতে আপোনালোকে এনেকৈ বন্ধ কৰি পেলাই চাবও পাৰিব আমি চাইছোঁ চাওক লাহেকৈ ফুলি আহিছে কেকটো সম্পূৰ্ণ ফুলা নাই কিন্তু কমপ্লিট হ'বলৈ এতিয়াও বাকী আছে এনেকৈ চাই ল'ব পাৰিব অকণমান খুচি পেলাই আমি চাই ল'লোঁ চাব দেই নাই হোৱা লাগি আহিছে যিহেতু আৰু অলপমান সময় দিব লাগিব আৰু এয়া চাওক ফাইনেলি 37 মিনিট কমপ্লিট হৈ গ'ল আৰু আমাৰ কেকো ধুনীয়াকৈ ফুলি আহিলে আৰু কোনে ক'ব এইটো বাৰু বিস্কুটৰ গুড়িৰ কেক বুলি লগতে লাডু আছে যি পাইছোঁ চব মিক্স কৰি দিছোঁ মানে ঘৰত নোখোৱাবোৰ কেক হিচাপে বনাই দিলে চবেই খাব চাবচোন এনেই কিন্তু ফ্ৰিজত পৰি থাকে কোনেও নাখায় চব কি ধুনীয়া হৈছে ধুনীয়াকৈ ফুলি আহিলে আৰু এতিয়া আমি জুতি লওঁ সেইটো চক এতিয়া কাটি লৈছোঁ যিহেতু ইয়াৰ লগত মই একো ময়দা বা বেলেগ ধৰণৰ আটা বা তেনেকুৱা মিক্স কৰা নাই সেইটো কাৰণে অকণমান খুৰখুৰীয়া হ'ব পাৰে কিন্তু বৰ ধুনীয়া হৈছে চাওক আপোনালোকে ইচ্ছা কৰিলে ইয়াৰ লগত অলপ ময়দাও মিক্স কৰিব পাৰে এয়া চাওক আমাৰ একদম মজা কেক ৰেডি হৈ গ'ল বিস্কুটৰ গুড়ি আৰু লাডুৰ গুড়িৰ কেক ইণ্টাৰেষ্টিং নহয়নে কেনেকুৱা আছে ভাল হৈছে টেক্সচাৰটো বহুত ধুনীয়া হৈছে আৰু টেষ্টটো বেছি চেনি হোৱা নাই আৰু একদম জোখত হৈছে চুগাৰটো টেক্সচাৰটো আৰু এদিন আমি ফ্ৰেঞ্চ ফ্ৰাই বনাই খালোঁ ফ্ৰেঞ্চ ফ্ৰাইটো তেনেই যে আপুনি জাষ্ট আলুখিনি কাটিলে অকণমান অইল গ্ৰীছ কৰি ল'লে এই প্লেটখন যে এইখন অইল গ্ৰীছ কৰি লৈ দি দিলে আৰু ফ্ৰেঞ্চ ফ্ৰাই টেম্পাৰেচাৰটো আছে সেইটো ছেট কৰি দিলে আমাৰ ৰেডি অকণো তেল নোহোৱাকৈ আপোনালোকে ঘৰতে হোটেলৰ খানাৰ জুতি ল'ব পাৰিব কাম এটাত এফালে যাব লগা হৈছে এনেকুৱাই ট্ৰেফিক জাম নহয় বাপৰে মোৰ যে একেবাৰে কিবা লাগি যায়গৈ গুৱাহাটীখনত দেখিছেনে বাৰু আহিছোঁ মানে একেবাৰে 1 নম্বৰ 2 নম্বৰ গিয়েৰৰ বাহিৰে গাড়ী চলাবই নোৱাৰি ইয়াত এনেকুৱা অৱস্থা দেখিলে নহয় ট্ৰেফিক জামত একদম ফচি আহিলোঁ ইয়াত টিকনি বান্ধি দিছোঁ ট্ৰেফিক জামত ফচি আহিলোঁ ওলাই গ'লে মাথাটো গৰমে হৈ যায় ইয়াত মানে ট্ৰেফিক জামত ইমান ফচিব লাগে আৰু ইয়াত কোনেও যে মানে গিয়েৰ লগা গাড়ী নিকিনিব দেই গিয়েৰলেছ গাড়ী কিনিব একদম ভৰি মানে ক্লাছ আৰু এক্সেলেটাৰ ক্লাছ ব্ৰেক ধৰি একেবাৰে ভৰি বিষ হৈ যায়গৈ মই একদম বেয়া পাওঁ ইয়াত গাড়ী চলাবলৈ মই সেইটো কাৰণে নুলিয়ামেই গাড়ী পৰাপক্ষত ৰিক্সাত আৰু চিটি বাছত যোৱাই ভাল মোৰ এনেকুৱা ফিল হয় মানে আৰামত বহি যাব পাৰি